হেল্ল' ফ্ৰেণ্ডসকল, অহাকালি 24 মাৰ্চ আৰু অহাকালিৰ দিনটোৰ বাবে ওলাইছে 5টাকৈ অতি গুৰুত্বপূৰ্ণ খবৰ। এই খবৰকেইটা কি কি আপোনালোকে সবিশেষ জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তো ফ্ৰেণ্ডসকল, বেছি কথা নাপাতিবলৈ মূল ভিডিঅ'টোলৈ আগবাঢ়ো। ফ্ৰেণ্ডসকল, অহাকালি 24 মাৰ্চ, ইয়াতে চাওক কি কৈছে, অসমৰ সকলো জনতাৰ তৰফৰ পৰা কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবলৈ বাবে 24 মাৰ্চ মঙ্গলবাৰে পুৱা 5 বজাৰ পৰা 24 ঘণ্টা অসম বন্ধ ঘোষণা কৰা হৈছে। এই বন্ধ সফল কৰিবলৈ ৰাইজলৈ অনুৰোধ জনোৱা হ'ল। তো ফ্ৰেণ্ডসকল, জাষ্ট জনসাধাৰণৰ পৰাই নহয়, অসম চৰকাৰৰ তৰফৰ পৰাও কিন্তু এই ঘোষণাটো কৰিছে আৰু আপোনালোকে কিছু সময়ৰ ভিতৰত কিন্তু এই নিউজটো পাই যাব। তো অহাকালিৰ পৰা আৰম্ভ কৰি কেইবাদিনো কিন্তু বন্ধ থাকিব সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো। তো ফ্ৰেণ্ডসকল, আপোনালোকে কৰোণা ভাইৰাছৰ পৰা বাচি থাকিবলৈ নিশ্চয় এই বন্ধ পালন কৰিব বা আপোনালোকে সাৱধানেৰে চলা ফেৰা কৰিবলৈ চেষ্টা কৰিব। চ' ফ্ৰেণ্ডসকল, ব্লগ দ্বিতীয় নিউজটোলৈ আগবাঢ়ো। তো ব্লক দ্বিতীয় নিউজটোলৈ আগবাঢ়ো। কৰোণা ভাইৰাছৰ কাৰণে এতিয়া সমগ্ৰ বিশ্বতে আতংকময় পৰিস্থিতি। প্ৰত্যেক দিনাই বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা, কিন্তু সেই সময়তে চলিত বিত্তীয় বৰ্ষ সমাপ্ত হ'বলৈ মাজত আছে মাত্ৰ 10টা দিন। এই 10 দিনৰ ভিতৰত বহুকেইটা কৰিব লাগিব আপুনি কাম। তো ইয়াৰে চাওক, প্ৰথমটো পান কাৰ্ড আৰু আধাৰ কাৰ্ডৰ সৈতে লিংক। পেন কাৰ্ড আৰু আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাৰ শেষ সীমা 31 মাৰ্চ। 31 মাৰ্চৰ ভিতৰত লিংক নকৰিলে ভৰিব লাগিব 10,000 টকা জৰিমনা। তো ফ্ৰেণ্ডসকল, এই বিষয়ে ইতিমধ্যে আৰু এটা ভিডিঅ'ত মই আপোনালোকক জনাই দিছোঁ যে পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড কেনেকৈ লিংক কৰিব লাগে। যদি এতিয়ালৈকে আপোনালোকে পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা নাই, তেনেহ'লে ওপৰত থকা আইবটনত ক্লিক কৰি ভিডিঅ'টো চাব পাৰিব, অন্যথা ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, অন্যথা আপোনালোকে ভিডিঅ'টোৰ ইনডিছক্ৰিপশ্যনত চাব পাৰিব ভিডিঅ'টো। তো ফ্ৰেণ্ডসকল, তাৰপিছত ইয়াতে চাওক দ্বিতীয় নিউজটো কি ওলাইছে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ মেট, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ছাবচিডি 31 মাৰ্চলৈকে উপলব্ধ হ'ব, কিন্তু সেই সময়তে RBIয়ে কৰোণা ভাইৰাছৰ কাৰণে প্ৰয়োজন নহ'লে বেংকলৈ নাযাবলৈ আহ্বান জনাইছে। তাৰপিছত চাওক বিবাদ, চাওক 3 নম্বৰৰ বিবাদৰ পৰা বিশ্বাস স্কিম। বিবাদৰ পৰা বিশ্বাস স্কিমৰ জৰিয়তে যিসকল কৰদাতাই চৰকাৰৰ সৈতে নিজৰ কৰ বিবাদসমূহ সমাধান কৰিব বিচাৰে, তেওঁলোকে 31 মাৰ্চ 2020ৰ ভিতৰতে কৰিব লাগিব। তো এই 3টা অতি গুৰুত্বপূৰ্ণ খবৰ, লগতে অহাকালি কিন্তু ভাৰত বন্ধ থাকিব, লগতে অসমতো বন্ধ থাকিব। তো ফ্ৰেণ্ডসকল, বোলক আজিৰ অন্তিম আৰু 5 নম্বৰ খবৰটো জানি লওঁ। চ' ফ্ৰেণ্ডসকল, ইয়াৰ লগতে কৰোণা ভাইৰাছ লৈ অসম চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। ইয়াতে চাওক জনতাৰ চৰকাৰ অসম চৰকাৰ, ইয়াতে চাওক কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা। 10 বছৰ অনুৰ্বৰ শিশু আৰু 65 বছৰৰ উৰ্বৰ নাগৰিকসকলে কিছুদিনৰ বাবে নিজৰ বাসগৃহতে থকাটো প্ৰয়োজন। তো তেওঁলোকক কিন্তু 10 বছৰতকৈ সৰু ল'ৰা ছোৱালী আৰু 65 বছৰতকৈ উৰ্দত থকা মানুহক কিন্তু ঘৰৰ পৰা ওলাবলৈ নিষেধ কৰিছে। তাৰপিছত ইয়াতে চাওক বজাৰ, হাঁচোৱা স্থান, জুম বান্ধি থকাৰ পৰা আঁতৰত থাকক। তাৰপিছত নৈশ ক্লাব, চেলুন, পাৰ্ক, ৰাজহুৱা পুথিভঁৰাল আদিৰ পৰা আঁতৰত থকাটো জৰুৰী। তাৰপিছত ইয়াতে চাওক অতিমাত্ৰ প্ৰয়োজনতহে ঘৰৰ বাহিৰলৈ ওলোৱাটো প্ৰয়োজনীয়। আমাৰ সজাগতাই ৰোধ কৰিব পাৰিব সংক্ৰমণ। আৰু এইকেইটা বিষয় লৈ কিন্তু ইতিমধ্যে মই বহুত কেইবাৰ কৈছোঁ আপোনালোকক। তো আপোনালোকে এইকেইটা কথা গুৰুত্ব সহকাৰে মানিবলৈ চেষ্টা কৰিব, নহ'লে কিন্তু অতি বিপৰ্যয় এটা, অতি ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব সমগ্ৰ ভাৰতবাসী, সমগ্ৰ অসমবাসীয়ে। এতিয়াৰ পৰা যদি আমি সাৱধান নহওঁ, তেনেহ'লে আমাৰ পৰিস্থিতিও হয়তো ইটালীৰ দৰে হ'ব পাৰে। আপোনালোকে হয়তো নিউজত জানিব পাৰিছে যে ইটালীৰ বৰ্তমান পৰিস্থিতি কিমান ভয়ংকৰ। যাতে আমি ইটালীৰ দৰে পৰিস্থিতিৰ সন্মুখীন হ'ব নালাগে, তাৰ বাবে আমি আগতীয়াকৈ সাৱধানতা অৱলম্বন কৰিব লাগিব। মই সদায় আপোনালোকক এই বিষয়ে জনাই আহিছোঁ, লগতে ভাৰত চৰকাৰ, অসম চৰকাৰ সকলোৱে কিন্তু ইয়াৰ বাবে কথা কৈ আছে। কিন্তু এতিয়াও কিছুসংখ্যক মানুহে দেখিবলৈ পোৱা গৈছে এই কথাবোৰত গুৰুত্ব দিয়া নাই আৰু যদে মধ্যে চলা ফেৰা কৰিছে। তো মই আপোনালোকক অনুৰোধ কৰিম, আপোনালোকে এতিয়াও সাৱধান হৈ যাওক, নহ'লে আপোনাৰ লগতে আপোনাৰ পৰিয়াল ধ্বংস হৈ যাব, লগতে সমগ্ৰ অসম, সমগ্ৰ ভাৰতবৰ্ষ কিন্তু ধ্বংস হৈ যাব। চ' ফ্ৰেণ্ডসকল, আজি জাষ্ট ইমানেই। আপোনালোকে ভিডিঅ' ভাল পালে লাইক কৰিব, আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' পাই থাকিব চেনেল ছাবস্ক্ৰাইব কৰি চেনেলৰ কাষত ওলোৱা বেল ঘণ্টাটো দবাই ৰাখিব। তো ফ্ৰেণ্ডসকল, আজিলৈ ইমানে, জয় হিন্দ, জয় অসম, বাই বাই।